সকলো দেশ একেলগে আগবঢ়াৰ সময়। বিশ্বত হ্রাস পাইছে বিশ্বাসযোগ্যতার, কোভিড জয় করা বিশ্বই জয় করিব বিশ্বাসহীনতা। আজিৰে পৰা দিল্লীত অনুষ্ঠিত G20 শীর্ষ সন্মিলনত এই মন্তব্য কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। সবকা সাথ কি ভাৱনা সেই ভাৰতে প্ৰস্তাৱ ৰখা থা কি আফ্ৰিকান ইউনিয়ন কো G20 কি স্থায়ী সদস্যতা দি যায়। ফ্ৰেণ্ডছ, কোভিড-19 কে বাদ বিশ্ব মে এক বহুত বড়া সংকট विश्वास के अभाव का आया है। युद्ध ने इस ट्रस्ट डेफिसिट को और गहरा किया है। जब हम कोविड को हरा सकते हैं तो हम आपसी विश्वास पर आए इस संकट पर भी विजय प्राप्त कर सकते हैं। বিশ্বৰ এক অন্যতম শক্তিত পৰিণত হোৱা ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে কয় যে সহযোগিতাইহে উন্নতি সাধন কৰিব বিশ্বৰ। ইয়ে ৱো সময় হে জব বৰ্ষো পুৰণি চুনৌতিয়াঁ হমছে নয়ে সমাধান মাংগ ৰহি হে আৰু ইছলিয়ে হমে হিউমন চেণ্ট্ৰিক এপ্ৰোচ কে সাথ আপনে হৰ দায়িত্ব কো নিভাতে হুয়ে হি আগে বঢ়না হে। ওয়ান আর্থ ওয়ান ফ্যামিলি ওয়ান ফিউচার, এই বিষয়টুকে মূল বিষয় হিসাবে লই এবার অনুষ্ঠিত হয়েছে G20 শীর্ষ সম্মিলন। উদাত্ত ভাষণ দি ভারতের প্রধানমন্ত্রীগুলিয়ে একালকে এটা পরিয়ালর দরে আগবাড়ি যাওয়ার গুরুত্ব আরোপ করে। হম মিলকর সবসে পহলে ইস গ্লোবাল ট্রাস্ট ডেফিসিট কো এক বিশ্বাস এক ভরোসে মে বদলে, यह हम सभी के साथ मिलकर चलने का समय है और इसलिए सबका साथ सबका विकास सबका विश्वास सबका प्रयास का मंत्र हम सभी के लिए एक पथ प्रदर्शक बन सकता है। G20 সন্মিলন আৰম্ভ হোৱাৰ পূৰ্বে বিশ্বৰ ৰাষ্ট্ৰপ্ৰধানসকলক আদৰণি জনায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ভাৰত মংগলমৰ সন্মুখত স্থাপন কৰা নটৰাজ মূৰ্তিৰ ওচৰত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন, ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী ঋষি সুনাককে ধৰি আন আন ৰাষ্ট্ৰৰ নায়কসকলক আদৰণি জনায় প্ৰধানমন্ত্ৰীগৰাকী। ভাৰতীয় শৌৰ্য আৰু সভ্যতাৰ প্ৰতীক কনাৰ্কৰ চক্ৰৰ কাষত থিয় হৈ ৰাষ্ট্ৰ নেতাসকলক আদৰণি জনায় প্ৰধানমন্ত্ৰী মোদী। আজি প্ৰথম দিনাৰ কাৰ্যসূচীত জলবায়ু পৰিৱৰ্তনে বিশ্ববাসীৰ মাজলৈ অনা সংকট আৰু সমাধানৰ পথ সম্পৰ্কত ৰাষ্ট্ৰপ্ৰধানসকলৰ সৈতে আলোচনাত মিলিত হয়। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।